হ্যালো নন্দিনী, আপনার স্বাগত জানাইছো। এই যখন গাড়ি আপনার কারণে লিখেছে এখন চাব পড়ে জেসিবি 3DX সুপার 4x4 প্লাস। এখন গাড়ি 2022 গাড়ি, গুয়াহাটি আছে, খুবই ভাল গাড়ি, বেয়া গাড়ি নয়, তাহলে চাব পড়ে। তো বলে ভিডিওটা আমি আরম্ভ করে গাড়ির ওসর যাও। এইখান হয়েছে গাড়ি, চাল এইখান গাড়ি আপনার চাব পড়ে, যি আছে আপনার সম্মুখতে আছে, বেলে একু নাই, লাই লাই দেখাই দিও এবার। তো এইখান হয়েছে গাড়ি 3DX, জেসিবি 3DX প্লাস 4x4 চাব পড়ে। এইখান 4x4 যিমানখিনি পাৰো মই দেখুৱাই দিওঁ, চাব পাৰে। গুৱাহাটীত আছে, আপোনালোকে অহাৰ আগতে ফোন কৰিব, তাৰকেইটা চাওক এবাৰ। বাকী ভিতৰ পিনে কি আছে, ষ্টাৰ্ট কৰি কি হ'ব, এইবোৰ নিজে এবাৰ আহিব লাগিব আপোনালোকে চাবৰ কাৰণে। অকশ্যন বা কিনা গাড়ী হয়, ঠিক আছে, এনেকুৱা ধৰণৰ গাড়ীখন যিমানখিনি পাৰো মই দেখুৱাই দিছোঁ। বাকীটো এইবোৰ চাওক, নতুন গাড়ীটো নহয়, ঠিক আছে, যিমানখিনি পাৰো মই দেখুৱাই দিছোঁ যাতে সুবিধা হয় আৰু আপোনালোকৰ যাতে এটা ধাৰণা ল'ব পাৰে যে এইটো ইমান, এতিয়া কিমান ঘণ্টা চলিছে, কি চলিছে, এইটো আপোনালোকে ইয়াত আহি চাব লাগিব। তো এই টায়াৰটো চাওক, এই টায়াৰ এনেকুৱা ধৰণৰ গাড়ীখন, বেছি একো নকওঁ মই, এনেকুৱা ধৰণৰ গাড়ীখন আপোনালোকে চাব পাৰে। AS11 এইছে আপোনাৰ গাড়ী, চাওক এইখন হৈছে গাড়ীখনৰ বিৱৰণটো এনেকুৱা ধৰণৰ। এতিয়া গাড়ীখন পেপাৰ স্থিতি চাওক, পেপাৰ যি আছে আপোনাৰ সন্মুখতে আছে, আৰু যদি কিবা যদি ফেইল আছে সেইটো আপোনাৰ আপডেট কৰাই দিব, তাৰবাবে আপুনি চিন্তা কৰিব নালাগে। এইখিনি আপোনাৰ চব পেপাৰৰ স্থিতিটো চাই ল'ব পাৰে। এতিয়া দামটো কৈ আছোঁ, দামটো হৈছে আপোনাৰ 26 লাখ টকা, 26 লাখ দামটো ৰখাই হৈছে। তো ইয়াত আপোনাৰ বাৰ্গেনিং নিগচিয়েশ্যন হ'ব, সেইটো আপুনি চিন্তা কৰিব নালাগে, যিমান পাৰে আপোনালোকে দিব, দিয়া দি কৰিব। তো 26 লাখ টকা 2022, কাৰোবাৰ যদি চিভিল বেয়া আছে আপোনাৰ প্লিজ আমাক ফোন নকৰিব, নাই মোৰতো চিভিল বেয়া, মোৰ ৱাইফৰ নামত ল'ম, নহ'ব, মোৰতো চিভিল বেয়া, মোৰ দেউতাৰ নামত ল'ম, নহ'ব, ঠিক আছে, চিভিল যদি বেয়া আপুনি ফোন নকৰাই ভাল, আঁতৰি যোৱাই ভাল, ঠিক আছে, মই অলপ খাৰাং খাচকৈ কথাবোৰ কওঁ। তো 26 লাখ টকা 2022 জেচিবি ছুপাৰ, চৰি, জেচিবি 3DX প্লাস 4x4 গুৱাহাটীত আছে। তো ইয়াৰ লগে লগে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ, পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই। It's already for the fight, believe me, when they try to change, you can say no, free me.